জয়পুৰত জিলিকি উঠিল অসম সন্তান ৰিয়ান পৰাগ। ৰাজস্থান ৰয়েলছৰ প্ৰাণকৰ্তা ৰূপত নামি IPLত ৰিয়ান পৰাগৰ চমকপ্ৰদ প্ৰদৰ্শন। দিল্লী কেপিটেলছৰ বিৰুদ্ধে খেলি জয়ৰ নায়ক হোৱা ৰিয়ানলৈ প্লেয়াৰ অৱ দ্য মেটছ সন্মান। বৃহস্পতিবাৰৰ নিশা IPLৰ ৰোমাঞ্চকৰ খেলত দিল্লী কেপিটেলছৰ বিৰুদ্ধে যুঁজি 12 ৰাণত জয়ী হয় ৰাজস্থান ৰয়েলছ। প্ৰথমে বেটিং কৰি ৰাজস্থান ৰয়েলছে 36 ৰাণতে 3টা উইকেট হেৰুৱাইছিল। 4 নম্বৰত বেটিং কৰিবলৈ আহি পৰিপক্ক আৰু দুৰ্দান্ত বেটিঙেৰে দলটোক সন্মানজনক স্থিতিলৈ নিয়ে ৰিয়ান পৰাগে। ৰাজস্থান ৰয়েলছৰ সংগৃহীত 186 ৰাণৰ ভিতৰত আছিল ৰিয়ান পৰাগৰ 45টা বলত 84 ৰাণৰ বিস্ফোৰক ইনিংছ। 7টা ফ'ৰ আৰু 6টা ছিক্সেৰে ৰিয়ানে সজাইছিল নিজৰ 84 ৰাণৰ ইনিংছ, যি আছিল IPL কেৰিয়াৰত ৰিয়ানৰ ব্যক্তিগত শ্ৰেষ্ঠ প্ৰদৰ্শন। ইনিংছৰ অন্তিম অভাৰত এনৰিক নকিয়াৰ বলত 3টা ফ'ৰ আৰু 2টা ছিক্স কোবাই 25 ৰাণ সংগ্ৰহ কৰে ৰিয়ানে। ইতিমধ্যে প্ৰথম মেচত 43 ৰাণ আৰু দ্বিতীয়খন খেলত অভিজিত 84 ৰাণেৰে IPL 2024ত বৰ্তমানলৈকে ৰিয়ানে সংগ্ৰহ কৰিছে 127 ৰাণ। IPLৰ অৰেঞ্জ কেপৰ দৌৰত বৰ্তমান দ্বিতীয় স্থানত আছে ৰিয়ান পৰাগ। ৰিয়ান পৰাগৰ এই ইনিংছৰ পিছতেই এতিয়া প্ৰশংসাত পঞ্চমুখ হৈ পৰিছে ক্ৰিকেট বিশেষজ্ঞসকলৰ লগতে অনুৰাগীসকল। সকলোৰে আশা পৰৱৰ্তী সময়ত ভাৰতীয় দলৰ জাৰ্চিটো দেখা যাব ৰিয়ান পৰাগক। ৰিয়ানৰ এই প্ৰদৰ্শনত উৎফুল্লিত পিতৃ পৰাগ দাস। ভাল লাগিছিলে, এইটো এটা পেণ্ডিং এটা আছিল ডেফিনেটলি, মানে এজ পেৰেণ্টছ এজ এক্স ক্ৰিকেটাৰ ডেফিনেটলি মই এইটোতো একচেপ্ট মানে এক্সপেক্ট কৰিমেই, কিন্তু অসমৰ ৰাইজ তথা ইণ্ডিয়াৰ ভাৰতবৰ্ষৰ গোটেই ৰাইজেই বিচাৰি আছিলে যে তাৰ পৰা কিবা এটা ভাল এটা বিচাৰি আছিলে, আজি সেইখিনি সি অলপ চলপ কিবা এটা কৰিব পাৰিছে, তাৰ কাৰণে ডেফিনেটলি ভাল লাগিছে। পুত্ৰৰ প্ৰদৰ্শনত আনন্দিত পিতৃয়ে ক'লে, ভাল, এইটো স্মাৰ্ট বেটিং এটা, কাৰণ একৰ্ডিং টু চিটুৱেশ্যন, যিটো একদম ক্ৰাঞ্চ চিটুৱেশ্যনত আছিলে, ইনিচিয়েলটো বহুত ভাল বেয়া চিটুৱেশ্যনত আছিলে আৰু কোনো এক্সপেক্ট কৰা নাছিলে 180 প্লাছ হ'ব বুলি পেলাই, চবেইটো 140-150 থাকিব বুলি ভাবিছিলে, কিন্তু সি যিখিনি ইনিংছ খেলিলে যিটো ফিনিছ কৰিলে সেইটো ডেফিনেটলি এপ্ৰিচিয়েবল। দিল্লী কেপিটেলছৰ বিৰুদ্ধে ৰিয়ানৰ প্ৰদৰ্শনক লৈ পিতৃয়ে ক'লে, ৰিয়ানৰ এই প্ৰদৰ্শন তাৰ অনুশীলনৰ প্ৰভাৱ। 100% সেইটো ভয়ংকৰ এটা কামবেক বুলিয়ে ক'ব লাগিব, মোৰ ভাল কামবেক, কাৰণ অলৰেডি সি একমাহ 10-15 দিনটো সি NCAA থাকি গ'ল অকল ট্ৰিটমেণ্টৰ কাৰণে, তাৰপিছত তাৰ পৰা আহিলে, আহি পেলাই আকৌ এটা ৰিষ্টৰ ইঞ্জুৰি হ'ল কেম্পত, একদম শ্বৰ্ট পিৰিয়ড এটা পাইছিলে সি মানে প্ৰিপেৰেশ্যনৰ কাৰণে, কিন্তু সি ভাল ৰিকভাৰ কৰিছে, ভাল কামবেক কৰিছে, সেইটো তাৰ নিজৰ ক্ৰেডিট, গোটেই অল ক্ৰেডিট গ'জ টু হিম অনলি। এতিয়া ডেফিনেটলি সেইটো ভাল ভাল লাগিছে, কাৰণ সি শ্বৰ্ট টাইমত সি যিটো কামবেক কৰিলে, কাৰণ সেইটো প্ৰিপেৰেশ্যনৰ টাইম পোৱা নাছিলে। ইফালে ভৱিষ্যতেও যাতে ভাল খেলিব পাৰে তাৰ বাবে সকলোকে ৰিয়ানক আশীৰ্বাদ দিবলৈ আহ্বান জনালে পিতৃয়ে। বিপুল বৰ্মনৰ সহযোগত ব্যুৰো ৰিপৰ্ট, নিউজ18 অসম নৰ্থ ইষ্ট।